নমস্কাৰ মই কৃষ্ণ শৰ্মা আপোনালোকে স্বাগতম ফাৰ্মিং টিপছ আপোনালোকক আজি মই অনুৰোধ কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব কাৰণ আজি মই এটা মেচিনৰ ওপৰত ভিডিঅ'টো বনাই আছোঁ সেই মেচিনটো যদি আমি লওঁ তেতিয়াহ'লে আমি বিভিন্ন প্ৰকাৰৰ কাম কৰিব পাৰোঁ আনকি আমি ফাৰ্মৰ কাৰণেও খুব ভালকৈ ইউজ কৰিব পাৰোঁ আৰু আমাৰ কাৰণে বহুত লাভ লাভদায়ক হয় আৰু আমাৰ যিখিনি লেবাৰিং কষ্টিংটো হৈ আছে বা খৰচটো হৈ আছে বা আমি নিজে যিমান লেবাৰিং কৰি থাকিবলগীয়া হৈছে সেই লেবাৰি লেবাৰিংটো আমাৰ বহুত পৰিমাণে আমাৰ মানে কমিব আৰু আপোনাৰ যিটো দানাৰ ওপৰত আমাৰ খৰচ হৈ আছে যদি সেই মেচিনটো আমি লওঁ তেতিয়াহ'লে আমাৰ দানাৰ খৰচো বহুত গুণে কমিব আৰু ডাঙৰ বা সৰু সকলো ফাৰ্মাৰে ল'ব পাৰে আৰু এইটো আপোনাৰ এনেকুৱা নহয় যে আপোনাৰ ফাৰ্মিঙৰ ওপৰতে এইটো ইউজ হ'ব এইটো আপোনালোকে বিভিন্ন কামত ইউজ কৰিব পাৰে ত' আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই ল'ব স্কিনত যিটো দেখা পাই আছে এইটো এটা চেপ কাটাৰ মেচিন হয় ইয়াত দুটা কাম কৰিব পাৰি এটা হ'ল আপোনাৰ যিবিলাক নেপিয়াৰ আৰু গোমদানৰ যিবিলাক গছ থাকে সেই গছবিলাক কাটি পেলাই সৰু সৰু টুকুৰা কৰিব পাৰি আৰু ইয়াৰ এই মেচিন দি আপুনি যিবিলাক দানা জাতীয় বস্তু থাকে সেইটো আপুনি পিঠা কৰিব পাৰে মানে গুৰি কৰিব পাৰে যেনেকৈ ধৰি লওক আপোনাৰ খলি হ'ল গোমদান হওক বা হালধি হ'ল জলকীয়া হ'ল যিবিলাক মানে মচলা মছলাজাতীয় বস্তুবিলাক কাটি পেলাই মানে আপোনাৰ এনেকৈ গুৰি কৰিব পাৰিব আৰু একচুৱেলি এই মেচিন দি আপুনি মচলাবিলাক বনাই পেলাই আপুনি বে বেপাৰো আপুনি কৰিব পাৰে মানে এইটো মাল্টি পাৰপজ ইউজত কৰি ইউজ কৰিব পৰা যায় যেনেকৈ ধৰি লওক আমাৰ ইয়াত বিহু বিহু বা বিয়াৰ ছিজনত আমাৰ পিঠা দৰকাৰ হয় তেতিয়া আপুনি পিঠাও বনাব পাৰে তাৰপিছত এইটো যিটো দেখা পাই আছে এইটো যিটো নেপিয়াৰ আৰু আপোনাৰ গোন্ধান থাকে সেই গোমধানবিলাক কি কৰে কাটি পেলাই ক্ৰেছ কৰি দিয়ে এইটো কাটি পেলাই টুকুৰা নকৰে এইটো ক্ৰেছ কৰি দিলে কি হৈ যায় আপোনাৰ সেই ঘাঁহটো একেবাৰে কোমল হৈ যায় বা নৰম হৈ যায় তো আপোনাৰ ছাগলীক যদি যদি খাবলৈ দিয়া হয় তো খুব ধুনীয়াকৈ খায় তো এইটোৰ বেনিফিট আমাৰ বহুত আছে তো আপুনি নিজে দেখিলে যে এই মেচিনৰ পৰা আপুনি পাউদাৰ কৰিব পাৰে যিকোনো মচলা যে মছলাক আপুনি ধৰি লওক হালধিও আপুনি পাউদাৰ হালধি পাউদাৰ কৰিব পাৰে ধনিয়া পাউদাৰ কৰিব পাৰে জিৰাকো আপুনি পাউদাৰ কৰিব পাৰে তাৰপিছত আমাৰ যিটো বিয়াত বা আপোনাৰ বিহুত যিবিলাক পিঠাৰ প্ৰজন্নটো পিঠাও বনাব পৰা যায় মানে এইটো আপোনাৰ গোটেইখিনি কামেই কৰিব পাৰে এটা মেচিনৰ দ্বাৰা তো এই মেচিনটো এনেকুৱা নহয় যে আপোনাৰ বহুত ডাঙৰ নহয় চাইজত সৰু বহুত কম জাগা লয় আৰু কাৰেণ্টটো আপোনাৰ আমাৰ যিটো টু ফেচ কাৰেণ্ট থাকে সেই টু ফেচ কাৰেণ্টৰ পৰা খুব ধুনীয়াকৈ চলে তো এইটো মেচিন যদি আমি লওঁ আমাৰ ফাৰ্মৰ কাৰণে তো আপোনাৰ যিটো লেবাৰ কষ্টিনটো বেছিকৈ খৰচ হৈ আছিলে সেই খৰচটো বহু গুণে কমিব আৰু আমাৰ যিটো দানৰ ওপৰত খৰচ হৈ আছিলে বা আমি ধৰক মিলত যদি ফালিব লৈ যাওঁ তো চাৰি টকা পাৰ কেজি লৈ আছিলে তো এই মেচিন যদি আমাৰ ঘৰত থাকে ত' আমি নিজে এইটো ফালিব পাৰোঁ আৰু আমাৰ যিটো মেচিনৰ বেলেগ এজনৰ মেচিনৰ যিটো খৰচ হৈ আছিলে তাৰ বহু গুণে কম হ'ব তাৰমানে এক বছৰত এই মেচিনটোৱে আপোনাৰ যদি মিল বেলেগৰ মিলত লৈ গৈ আপুনি যেতিয়া গুৰি কৰে সেই গুড়ি কৰোঁতে যিমান টকা যায় সেইখিনি টকা সি নিজে ছেভ কৰি দিয়ে তো এইটো ল'লে আমাৰ ফাৰ্মাৰ কাৰণে বহুতো লাভ হয় তো আপুনি এইটো যিটো দেখিছে ফটোটোত এইটো যিটো ডাঙৰ চলি টাইপৰ দেখিছে ইয়াৰ পৰা নেপিয়াৰ সোমোৱাই দিয়া হয় নেপিয়াৰ আৰু গুমদানটো সোমাই দিয়া হয় তাৰপিছত এই চাইডৰ পৰাই ওলায় আৰু এইটো যিটো হোৱাইট কালাৰৰ আপুনি চলিটো দেখিছে তাত আপোনাৰ যিকোনো আপোনাৰ মছলাজাতীয় বস্তুবিলাক তাৰ পৰা দিব পৰা যায় আৰু এই তলৰ পৰা পাউদাৰ হৈ তলত ওলায় তো এই মেচিনটো যদি আমাৰ ফাৰ্মত থাকে তো আমাৰ বহুতো লাভ হ'ব আৰু এই মেচিনটো মই অসমতে এভেইলেবল কৰিবৰ কাৰণে এই কোম্পানীটোৰ লগত এতিয়া বৰ্তমান যোগাযোগ কৰি আছোঁ যদি আপোনাৰ আপোনালোকে এই মেচিনটো প্ৰয়োজন হৈ আছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত লিখিব যে আই মোক এইটো লাগে বা ইয়াৰ দাম কিমান বুলি মই এই বস্তুটো আপোনাৰ কোম্পানীক শ্বেয়াৰ কৰিম আৰু মই ইহঁতৰ লগত ডিমাণ্ড কৰিম মানে এইটো মেচিন মই এইকাৰণে কৈছোঁ এইটো যিটো কোম্পানীৰ মেচিন হয় এই মেচিনটোৰ ৰিজাল্টটো বহুতো ভাল মানে এনেকুৱা টাইপৰ এইটো যে মেচিন এটাই আছে মাৰ্কেটৰ এইটো নহয় বহুতো কোম্পানীৰ বেলেগ বেলেগ মেচিন আছে কিন্তু এই মেচিনটোৰ পৰা যিটো ৰিজাল্ট পোৱা পোৱা যায় তো বেলেগ মেচিনৰ পৰা এনেকুৱা ৰিজাল্ট পোৱা নাই কিয়নো মই অসমতে দুই তিনিটা দুই তিনিজন মানুহৰ মই এনেকুৱা মেচিন চাইছিলোঁ তেওঁলোকৰ যিটো মানে পাউদাৰ বনায় বা আপোনাৰ দানাটো বনায় সেই দানাৰ চাইজটো নিজৰ ইচ্ছামতে বনাব নোৱাৰি কিন্তু এই মেচিনটোৰ পৰা নিজৰ ইচ্ছামতে সেইবিলাক দানা বনাই বনাব পৰা যায় তো এইটো আমাৰ বৰ্তমান অসমত ক'ত আছে মই নাজানো কিন্তু মই এওঁলোকৰ লগত যোগাযোগ কৰিছিলোঁ তো তেওঁলোকে মোক কৈছে যে আপুনি এটা ভিডিঅ' বনাই কিনে দিয়ক যদি আপোনালোকৰ তাত ভাল ডিমাণ্ড থাকে তেতিয়াহ'লে আমি অসমত ছাপ্লাই দিব পাৰিম নৰ্মেলি আপুনি এতিয়াও ডিমাণ্ড দিব পাৰে আপুনি যদি আমাৰ পইচাটো পে'মেণ্ট কৰি দিলে আমি অসমত ট্ৰাঞ্চপৰ্টৰ জৰিয়তে পঠিয়াই দিম বুলি কৈছে কিন্তু কিছুমান ক্ষেত্ৰত আমি বিশ্বাসো কৰিব নোৱাৰোঁ তো সেইকাৰণে আপোনালোকে কমেণ্ট বক্সত লিখিব যে আমাক লাগিব ইয়াৰ প্ৰাইচ কিমান যিমান মেছেজ দেখিব ইহঁতে তো সেই হিচাপতে ইহঁতে হয়তো তেজপুৰত বা আমাৰ আশে পাশে কোনোবা এটা জেগাত হয়তো ইহঁতে চেল কৰিবৰ কাৰণে সুবিধা কৰি দিব পাৰে ত' মই সিহঁতক কৈছোঁ যে আপোনালোকে অসমতো এইবিলাক বস্তু দিয়াৰ ব্যৱস্থাটো কৰক কিয়নো আমাৰ অসমত এইবিলাক বস্তুৰ বহুতো প্ৰয়োজন হৈ আছে তো আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে তো আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰি আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ